নমস্কাৰ, স্বাগতম জানাইছো। আপুনি চাই আছে দা প্ৰাইম টাইম শো। স্টুডিওত মই গীতাশ্ৰী আৰু আৰম্ভণিতে অনুষ্ঠানৰ এটা ব্ৰেকিং নিউজ দিব বিচাৰিছো। অসমত ৰাজ্যত পুনৰ ৩গৰাকী কোভিড আক্ৰান্তৰ মৃত্যু ঘটিছে। এটা দুখ খবৰ আৰু ইয়াৰে সৈতে মৃত্যু হোৱা লোকৰ সংখ্যা বৃদ্ধি পালে ৩৫গৰাকীলৈ। জিএমচিএইচৰ পৰা আহিছে বেয়া খবৰটো। জিএমচিএইচত চিকিৎসাধীন ৩গৰাকী কোভিড আক্ৰান্ত ৰোগীৰ মৃত্যু ঘটিছে। কৰোনা আক্ৰান্ত অশোক জৈন জিএমচিএইচত তেওঁ চিকিৎসাধীন হৈ থকা অৱস্থাতে তেওঁ মৃত্যুক আঁকোৱালি লৈছে। মৃত অশোক জৈনৰ ঘৰ হৈছে আঠগাঁৱত। জালুকবাৰীৰ কৰোনা আক্ৰান্ত বিনোদ কুমাৰৰো মৃত্যু ঘটিছে আৰু বিনোদ কুমাৰৰ জানিব পৰা মতে তেওঁ আক্ৰান্ত হৈ বহুদিন ধৰি চিকিৎসাধীন হৈ আছিল। সৰুমতৰীয়াৰ কৰোনা আক্ৰান্ত দীপালী দত্তৰো মৃত্যু ঘটিছে। ৰাজ্যত কৰোনা আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা ইয়াৰে সৈতে বৃদ্ধি পালে ৩৫গৰাকীলৈ। অনুষ্ঠানৰ আৰম্ভণিতে জনাইছো যে আজিৰ দিনটোতে কেইবাগৰাকীও লোকে মৃত্যুক আঁকোৱালি লৈছে। ৰাজ্যত পুনৰ ৩গৰাকী কোভিড ৰোগীৰ মৃত্যু ঘটিছে। জিএমচিএইচত চিকিৎসাধীন ৩গৰাকী কোভিড আক্ৰান্ত ৰোগীৰ মৃত্যু ঘটিছে আৰু আজিৰ দিনটোতে ৮গৰাকী লোকে মৃত্যুক আঁকোৱালি লৈছে। ইয়াৰ পূৰ্বে দুটা দিনত ৪৮ ঘণ্টাৰ ভিতৰত মৃত্যু ঘটা লোকৰ ইয়াৰে সৈতে হৈছেগৈ ১৩গৰাকী। ১৩গৰাকীয়ে যোৱা ৪৮ ঘণ্টাৰ ভিতৰত মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে। COVID-19ত আক্ৰান্ত হৈ তেওঁলোক চিকিৎসাধীন হৈ আছিল বিভিন্ন ঠাইত। আৰু শেহতীয়া বেয়া খবৰটো আহিছে জিএমচিএইচৰ পৰা। এই মুহূৰ্তত ক'বলৈ গ'লে এফালে যদি গণসংক্ৰমণৰ আশংকা বিভিন্ন ঠাইত বৃদ্ধি পাইছে, ভয়ানক খবৰ যে এতিয়া এজনৰ পিছত এটা মৃত্যুৰ খবৰ আহি আছে। আৰু গুৱাহাটীত পুনৰবাৰ জনাইছো জিএমচিএইচত চিকিৎসাধীন হৈ থকা ৩গৰাকী কোভিড পজিটিভ ৰোগীৰ মৃত্যু ঘটিছে। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কালিৰ দিনটোত কৈছিল যে জিএমচিএইচত ICUত চিকিৎসাধীন হৈ থকা ৩০গৰাকী কৰোনা আক্ৰান্তৰ ২৮গৰাকীৰ অৱস্থা অতি সংকটজনক বুলি তেওঁ এটা কথা উল্লেখ কৰিছিল। আৰু তাৰ পিছতে বেয়া খবৰ আহিছে যে ৩গৰাকী কোভিড আক্ৰান্তৰ মৃত্যু ঘটিছে। কৰোনা আক্ৰান্ত অশোক জৈন জিএমচিএইচত তেওঁ মৃত্যুক আঁকোৱালি লৈছে। তেওঁৰ চিকিৎসা চলি আছিল। তেওঁৰ আন কিছু আনুষংগিক বেমাৰ আছিল বুলি জানিব পৰা গৈছে। মৃত অশোক জৈনৰ ঘৰ হৈছে আঠগাঁৱত। ইফালে জালুকবাৰীৰ বিনোদ কুমাৰ, জালুকবাৰীত ঘৰ বিনোদ কুমাৰৰ, তেওঁ কৰোনা ভাইৰাছত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল, তেওঁৰ মৃত্যু ঘটিছে। সৰুমতৰীয়াৰ কৰোনা আক্ৰান্ত দীপালী দত্তয়ো মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে। ৰাজ্যত ইয়াৰে সৈতে COVID-19ত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা ৩৫গৰাকীলৈ বৃদ্ধি পালে। আৰু বিশেষকৈ আজিৰ দিনটোত এটা ভয়ানক খবৰে আছিল যে এগৰাকী লক্ষণ নথকা কোভিড আক্ৰান্ত ৰোগীয়ে IIT গুৱাহাটীৰ যি কোভিড কেয়াৰ চেণ্টাৰ তাত তেওঁ চিকিৎসাধীন হৈ আছিল। তাত বৰ্তমান তেওঁ তাত আছিল। তেওঁৰ দেহত কোনো ধৰণৰ লক্ষণ নাছিল, তেওঁ কোনো ধৰণৰ অসুবিধাত ভুগি থকা নাছিল, কিন্তু তেওঁ হঠাৎ ঢলি পৰি তেওঁ মৃত্যুক আঁকোৱালি লৈছে। বয়স আছিল ব্যক্তিগৰাকীৰ হৰেশ্বৰ নাথ নামৰ ব্যক্তিগৰাকীৰ ৫৩ বছৰ। আৰু তেওঁ কি ধৰণে তেওঁ আচলতে মৃত্যুক আঁকোৱালি ল'লে এই খবৰটোৱে এই চিম্পটমেটিক বুলি যাক কোৱা হয় যে লক্ষণ নথকা ব্যক্তি এগৰাকী, তেওঁৰ দেহত হঠাৎ তেওঁৰ অক্সিজেনৰ মাত্ৰা কমি আহিছিল আৰু তেওঁ ঘপককৈ তেওঁ মৃত্যুক আঁকোৱালি ল'বলগীয়া হ'ল। এই খবৰটো লৈ এতিয়া বিভিন্নজন চিন্তা কৰিছে। চিকিৎসকৰ সৈতে অনুষ্ঠানৰ পিছৰ চোৱাত আমি কথা পাতিম যে কি হৈছিল আচলতে লক্ষণ নথকা এই চিম্পটমেটিক বুলি যাক কোৱা হয় তেওঁলোকৰ ক্ষেত্ৰত কি ধৰণে এই জটিল পৰিস্থিতি এটা হঠাৎ উদ্ভৱ হৈ যাব পাৰে COVID-19 আক্ৰান্ত হোৱাৰ পিছতে, আমি এইখিনি কথা পাতিম। কিন্তু গুৱাহাটীবাসীৰ বাবে এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ, গুৱাহাটীত লকডাউন বৃদ্ধিৰ প্ৰস্তাৱ আগবঢ়োৱা হৈছে। পৰৱৰ্তী আমি বিষয়টোলৈ আগবাঢ়িছো। গুৱাহাটী মহানগৰীত হয়তো লকডাউনৰ সময় আৰু অধিক বঢ়াই দিব পৰা হ'ব বা বঢ়াই দিয়া হ'ব। এই মুহূৰ্তত তেনেধৰণৰ প্ৰস্তাৱ আগবঢ়াইছে নাগৰিক সমিতিয়ে। লকডাউন বৃদ্ধিৰ প্ৰস্তাৱ দিছে নাগৰিক সমিতিয়ে। গুৱাহাটীত যি ১৪ দিনৰ লকডাউন চলি আছে, সেই লকডাউনৰ অন্ত পৰিব ১৪ দিনীয়া লকডাউনৰ অন্ত ১২ জুলাইত পৰিব। কিন্তু এই ১২ জুলাইত লকডাউনৰ অন্ত পৰাৰ লগে লগে লকডাউনৰ সময় আৰু অধিক বৃদ্ধি কৰি দিবলৈ এটা পৰামৰ্শ আগবঢ়াইছে, প্ৰস্তাৱ আগবঢ়াইছে নাগৰিক সমিতিয়ে। জিএমচিএইচৰ প্ৰেক্ষাগৃহত NHMৰ পৰ্যালোচনা বৈঠক এখন অনুষ্ঠিত হৈছিল। বৈঠকত বিভিন্নজনে তাত মতামত আগবঢ়াইছে। গুৱাহাটী মহানগৰীত এফালে যদি চৰকাৰ প্ৰশাসনে COVID-19ৰ সংক্ৰমণ ৰোধৰ বাবে লকডাউন ঘোষণা কৰিছিল, দুসপ্তাহৰ লকডাউনৰ সময়সীমা পাৰ হওঁতে আন এটা লকডাউনৰ সময়সীমা বৃদ্ধি কৰিব লাগে বুলি নাগৰিক সমিতিয়ে এটা প্ৰস্তাৱ প্ৰেৰণ কৰিছে। বৈঠকখন জিএমচিএইচৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছিল আৰু জিএমচিএইচৰ প্ৰেক্ষাগৃহৰ এই বৈঠকখনতে পৰ্যালোচনা বৈঠকখনতে আচলতে এই প্ৰস্তাৱ আগবঢ়োৱা হৈছে। বৈঠকত স্বাস্থ্য বিভাগৰ প্ৰধান সচিব সমীৰ সিনহা উপস্থিত আছিল আৰু বৈঠকত উপস্থিত আছে উপায়ুক্ত, আৰক্ষী আয়ুক্ত উপস্থিত থাকে, নাগৰিক সমিতিৰ বিভিন্নজন উপস্থিত থাকে, নাগৰিক সমিতিৰ প্ৰতিনিধি উপস্থিত থাকে। সেই বৈঠকখনৰ তাত কি ধৰণৰ কথোপকথন হৈছিল বা তাত কি ধৰণৰ প্ৰস্তাৱ আগবঢ়োৱা হৈছে, প্ৰথমে ভাষ্য আগবঢ়াই লৈছো। আজি এটা বহুত অপেন, বহুত মুকলি ধৰণে আমি যিমান আমাৰ কেছ যিমান যেনেকৈ আমি টেষ্টিং কৰি আছোঁ আৰু যেনেকৈ আমাৰ কেছবিলাক ওলাই আছে, এইটো আমি এটা ডেটা আমি এটা প্ৰেজেণ্টেশ্যন কৰিলোঁ আৰু খুব বিতংভাৱে আমি এটা আলোচনা মুকলিভাৱে আলোচনা। আমাক গুৱাহাটী টাউনৰ ভিতৰত কাৰণ বহুত কেছ যিটো ওলাই আছিলে, কেনেধৰণে অলপ কম হৈছে একটু আমার একটু ডেটা একটু আমি শেয়ার করিলাম আর এটা প্রেজেন্টেশন দিয়া হল নাগরিক কমিটি আমাক কলে একটু লকডাউন একটু আগে যাব লাগে আর কিন্তু তেওঁলোকে কলে কি ইসেনশিয়াল গুডস যেটু আছে একটু সাপ্লাই অলপ দিব লাগে আর ভেজিটেবলস আর মেডিসিনস একটু দিব লাগে একটু আমাক পরামর্শ দিছে আর আমাক কইছে কি কেটামান গরিব যেটু পুয়ার স্টার্ট আপ পিপুল যেটু আছে দুজন আছে তেওঁলোকক একটু গ্র্যাচুয়াস রিলিফ দিব লাগে কিছু ৰিলিফৰ কথা কোৱা হৈছে এই সমিতিখনে সেই ধৰণৰ প্ৰস্তাৱ আগবঢ়াইছে নাগৰিক কমিটিয়ে কিন্তু তাৰ লগতে কি এবৰ সিদ্ধান্ত আৰু লোৱা হৈছে সাংবাদিক ভাস্কৰ হাজৰিকাৰ সৈতে সংযুক্ত হৈছে এই মুহূৰ্তত তেওঁ জনাব বৈঠকখনত আৰু কি কি ধৰণৰ আলোচনা হৈছে বা কি সিদ্ধান্ত লোৱা হৈছে ভাস্কৰ গুৱাহাটীত লকডাউন বৃদ্ধিৰ প্ৰস্তাৱ স্পষ্টকৈ আগবঢ়াইছে নাগৰিক কমিটিয়ে তেওঁলোকৰ যুক্তি কি আচলতে কিয় বৃদ্ধি কৰিব লাগে লকডাউন আৰু চৰকাৰ বা প্ৰশাসনৰ তৰফৰ পৰা যিহেতু তাত বিভিন্নজন উপস্থিত আছিল বৈঠকত স্বাস্থ্য বিভাগৰ প্ৰধান সচিব উপস্থিত আছিল উপায়ুক্ত উপস্থিত আছিল তেওঁলোকে কি কয় प्रथम कौ गीताश्री जीतु मुख्यमंत्री आह्वान क्रमे आसलते यह जी नागरिक समिति जी भाष्य बा जी जी लकडाउन बृद्धि सम्पर्क मतामत संग्रह कर और सैमे आज गुवाहाटी जी चिकित्सा महाविद्यालय प्रेक्षागृहत एन सभा अनुष्ठित कर जो पर्यालोचना सभा क्या और इतना मतामत लोल महानगर विभिन्न प्रांत जी सब नागरिक समाज थे नागरिक समिति थे समिति मता और तक नेतृत्व ग्रहण कर स्वास्थ्य विभाग प्रधान सचिव समीर सिन्हा डांगरिया आसमें जी बैठक सभी बैठक आसमें नेतृत्व लीजिए और तारपक विभिन्न प्रस्ताव दिया सोधा जो विभिन्न नागरिक समिति निज निजर एलेका समूह जी समस्या कि समस्या सम्मुखीन कि समस्यार समाधान कि व्यवस्था ग्रहण कर लगे सम्पर्क मतामत दी और एक आशारे आसलते नागरिक समिति सदस्य विचार जो गुवाहाटी आसलते लकडाउन हम अनागत दुई सप्ताह लकडाउन बृद्धि आसलते प्रस्ताव ग्रहण कर ना ये जेहेतु नागरिक समिति जी धरण प्रस्ताव दी आसिल प्रस्ताव किछु किछु आसलते नीति नियम बांधि दिया नीति नियम क्षेत्र प्रस्ताव दी अर्थात विचार जेहेतु गुवाहाटीर साम्प्रतिक अवस्था जथेष्ट बेया और गति के सदस्य वार्डर विचार जो लकडाउन हम कि लकडाउन हमें जाते जिसको दिन हाजिरा पा लोक सैसक जीतु बारे बारे प्रश्न आए विशेषको दिन जिको सूरा दुकान दी चला जिसमें व्यक्ति थे सैसक लोकर क्षेत्र में सरकार प्रस्ताव दी सैसक लोकर रेशन आरम्भ किसान जो सा सुविधा दी पे तारे जान सार्भे चलाय सभी व्यक्तिसक किसान सकाह दी पे तार व्यवस्था ग्रहण प्रस्ताव दिए जी विशेषकर व्यावसायिक प्रतिष्ठान गेलामाल जिस दुकान आसलते ठाए ठाए कमको हूँ मानने दुई एन दुकान खोला आसलते प्रस्ताव दी जिसमें केंचा सामग्री दुकान थको केंचा सामग्री दुकान समूह किसान विशेष एलेका स्थान निर्धारण कर दी सभी स्थानसमूह जो केंचा सामग्री दुकान समूह खुल दिए औषधर दुकान तो खोला थको मेडिसिन होलसेलर जिस मेडिसिन आए अर्थात रिटेलर जिस क्या है दुकान समूह जो खुचरा आसलते खोला थको पाए तार प्रस्ताव ग्रहण कर और यह नागरिक समिति सको प्रस्ताव इतिम्य जीतु राज्य सरकार प्रतिनिधि हिसाब से जेहतु स्वास्थ्य विभाग मुख्य प्रधान सचिवगढ़ आसो लिखित आशा लैसे और सभी प्रस्ताव आज कल भर मुख्यमंत्री ऊपर स्वास्थ्य मंत्री ऊपर दाखिल कर बैठक हम तक आसलते सको चाली जारी चुना हम जो कि आसलते जुक्तिसंगत के जदिहे दुई सप्ताह पुनः लकडाउन दिए ये लकडाउन जो कोनो लोक आसलते विशेषको अर्थनैतिक क्षेत्र में कोनो धৰণৰ बाधा सृष्टि नहय विशेषकर पिछपरा श्रेणी जिस आसलते दिन हाजिरा कल नागरिक समितिर तरफ সার্ভে করক এটা সমীক্ষা করা হোক আৰু কি কি ধৰণে ৰাইজে আচলতে দুৰ্ভোগ ভুগিবলগীয়া হৈছে দুৰ্ভোগ বুলিয়ে কৈছো কিয়নো লকডাউন আচলতে লকডাউন বুলি কোৱাৰ লগে লগে দিন হাজিৰা কৰি যিসকলে পেট তেওঁলোকে ঘৰখন চলাব লাগে তেওঁলোকৰ আচলতে হাহাকাৰ অৱস্থা তেওঁলোকে হয়তো খালি পেটে তেওঁলোকে হুদা পেটে হয়তো খুবলগীয়া হৈছে তেনেকুৱা হয়তো পৰিস্থিতি হ'ব পাৰে এই সাৰ্ভে যদি কৰা হয় কি ধৰণৰ সাৰ্ভে কৰা হ'ব কিবা তেনেকুৱা প্ৰস্তাৱ আগবঢ়োৱা হৈছে যে এই গলিটোত কিমানজন আছে তেনেকুৱা ব্যক্তি সেই ধৰণৰ সাৰ্ভে হ'ব এটা সাৰ্ভে কৰাটো ইমানো কিন্তু সম্ভৱ নহয় আচলতে পৰামৰ্শ দিলে ना तो आसलते सचा कथा कारण तथापि आसलते जीतु विभिन्न स्थान एलेका आसलते नागरिक समिति विभिन्न अंचल आसलते नागरिक समिति आसे गति के विभिन्न स्थान पर आसलते महानगर भिन्न प्रांतर पर एक नागरिक समिति आइए गति के सरकार जी धरण सार्भे करें आसलते सहयोगिता आगबाब कारण निज निजर एलेका अर्थात एलेकाधीन कौन कौन लोक आसलते दिन हाजिरा करे कौन कौन लोके आसलते फुटपाथ हक बा पदपथे हक बा आन जिसमें सरू सुरा दुकान दी निजर परियाल चला आसे लोक आसलते तथ्य दी और सैसक लोक रेशन পৰা আৰম্ভ কৰি যিমান পাৰে আসলে খা সুবিধা দিব বাবে তেওঁলোকে প্ৰস্তাৱ আগবঢ়াইছে কিন্তু দেখা যায় যেহেতু দুটা সপ্তাহ ইতিমধ্যে লকডাউন চলি আছে গুৱাহাটীত তেনে ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লগাইছে বিশেষকৈ আকৌ কৈছো আপুনি যেহেতু কৈ আছে যে বিশেষকৈ দিন হাজিৰা কৰা হওক বা সৰু খোৱা ব্যৱসায় কৰা যিসকল লোক হয় সেই লোকসকলে যথেষ্ট অৰ্থ সংকটত ভুগিছে পৰিয়ালক পোহপাল দিয়াত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে গতিকে সেই ক্ষেত্ৰত সকল লোক খাস কৰি দুটা কথা দিব যদি কোভিড সংক্ৰমণ ৰোধ কৰিব লাগে বা চেইনডাল যদি কৰবাত ভাঙিব লাগে ছিঙিব লাগে চেইনডাল তাত কৰবাত প্ৰয়োজন হ'ব লকডাউনৰ যি ব্যৱস্থা আচলতে চৰকাৰে লৈ পেলাইছে ইতিমধ্যে গুৱাহাটীৰ ক্ষেত্ৰত বা আন জিলাৰ ক্ষেত্ৰতো যোৰহাট বা পশ্চিম কাৰ্বি আংলং গোলাঘাটত তেনেকুৱা ধৰণৰ লোৱা হৈছে ব্যৱস্থা এতিয়া লকডাউন বুলি কোৱাৰ লগে লগে এফালে সংক্ৰমণ ৰোধৰ বাবে লকডাউন কৰবাত অনিবাৰ্য হৈ পৰে আৰু তাৰ সমান্তৰালকৈ যি অৰ্থনৈতিক ব্যৱস্থা ভাঙি পৰে ইতিমধ্যে দেশত এটা দীঘলীয়া লকডাউন হৈ গৈছে তাৰ পিছত আচলতে এই সকল লোকক তেওঁলোকে আচলতে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে প্ৰথম অৱস্থাত দেখা গৈছিল যে বিভিন্নজন আগবাঢ়ি আহিছিল তেওঁলোকে চেষ্টাই কাৰোবাক যদি তেওঁলোকে খাদ্য সামগ্ৰী যোগান ধৰিছিল এইবাৰ কিন্তু সেই দিশটো এইবাৰ বৰ বিশেষ দেখা পোৱা নাই সেই ধৰণৰ যি আমি বহুতে হয়তো কোনোবা এটা গলিৰ হয়তো কোনোবা অকণমান ধনী ব্যক্তি তেওঁ হয়তো আন 10 ঘৰলৈকে তেওঁ খাদ্য সামগ্ৰী বিতৰণ কৰিছিল এইবাৰ কিন্তু সেয়া দেখা পোৱা নাই আমি এতিয়ালৈকে অন্ততঃ আৰু যদিহে আৰু দুসপ্তাহলৈকে আচলতে লকডাউন বৃদ্ধি কৰা হয় তেতিয়াহলে স্বাভাৱিকতে আৰু তেওঁলোকৰ পানী খোৱা নচৰা অৱস্থা হ'ব যিখিনি লোকৰ কথা আমি কৈ আছো তেওঁলোক একেবাৰে ভাঙি পৰিব না গীতাছে এটা কথা কওঁ চাওক যদিহে আপুনি এই কোভিড সংক্ৰমণৰ পৰা আচলতে বাচিব বিচাৰে বা গুৱাহাটীবাসীক বচাব লাগ বা ৰক্ষা কৰিব বিচাৰে তেন নিশ্চয়কৈ লকডাউন কিন্তু প্ৰয়োজনীয় বা লকডাউন আচলতে বাধ্যতামূলক কিন্তু সঁচাকৈ লকডাউনে কিন্তু বিশেষকৈ সাধাৰণ শ্ৰেণীৰ লোকসকলক যথেষ্ট বিপদত পেলাইছে আৰু প্ৰথম পৰ্যায়ত যেতিয়া লকডাউন দিছিল আপুনি যিটো প্ৰসংগ কৰিলে যে দেখিছিলে বিভিন্ন স্বেচ্ছাসেৱী সংগঠন বিভিন্ন আচলতে সদাশয় ব্যক্তি ওলাইছিলে এই দৰিদ্ৰ লোকসকলক সহায়ৰ হাত আগবঢ়াইছিলে বিভিন্ন ক্ষেত্ৰত খাদ্য সামগ্ৰীৰ পৰা হওক বা অৰ্থনৈতিকভাৱে কিছু সকাহ দিবলৈ তেওঁলোকে চেষ্টা চলাইছিলে কিন্তু যেতিয়াতো এটা সময়লৈহে আচলতে দিব পাৰিব যেহেতু লকডাউন আচলতে বৃদ্ধি এটাৰ পাছত আনটো সপ্তাহ লকডাউন বৃদ্ধি কৰি থকা হৈছে তেনে ক্ষেত্ৰত কিন্তু আচলতে সেই সংগঠনসমূহে হওক বা যিসমূহ স্বেচ্ছাসেৱী সংগঠনে হওক বা সদাশয় ব্যক্তিসকলে কিন্তু সহায়ৰ হাত আগবঢ়াব আচলতে অসমৰ্থ হৈ গৈছে কাৰণ স্বাভাৱিকতে কাৰণ ইমান দিন আচলতে লকডাউন দিব গতিকে সেই ক্ষেত্ৰত কিন্তু কোনো ব্যক্তিয়ে বিশেষকৈ নিজাববীয়াকৈ আচলতে ইমান সাহায্য আগবঢ়োৱাটো অসম্ভৱ তেনে ক্ষেত্ৰত যিহেতু এতিয়া যদি চাই এই দুটা সপ্তাহত যি লকডাউন হ'ল সেই লকডাউনত কিন্তু তেনেকুৱা ধৰণৰ কোনো স্বেচ্ছাসেৱী সংগঠন হওক কোনো সদাশয় ব্যক্তিক আমি দেখা নাপালোঁ যে সেইসকল ব্যক্তিয়ে কোনো লোকক সহায় কৰা আচলতে সেইসকলৰ তেওঁলোকক আচলতে যিটো লকডাউন সময়সীমা যিটো বৃদ্ধি কৰে তেনে ক্ষেত্ৰত কিন্তু সম্ভৱেই হৈ নপৰে যে প্ৰতি সপ্তাহতে তেওঁলোকে এনেধৰণৰ সহায় আগবঢ়াব কিন্তু এই ক্ষেত্ৰত কিন্তু চৰকাৰে আচলতে বিহিত ব্যৱস্থা ল'ব লাগে আৰু যিটো কথা আছিলে যিটো প্ৰস্তাৱ দিয়া হৈছিলে আজি যিখন বৈঠক আজি যি পৰ্যালোচনা সভা আছিল তাত আচলতে নাগৰিক সমিতিয়ে এই প্ৰস্তাৱটো আগবঢ়াইছে যে তেওঁলোকে বিশেষকৈ এই ক্ষেত্ৰত যাতে সেইসকল লোকক সহায়ৰ হাত আগবঢ়ায় আৰু লগতে আৰু এটা কথা কোৱাইছে যিহেতু সাধাৰণ শ্ৰেণীৰ লোকৰ পৰা আৰম্ভ কৰি যিসকল বাকী যি সৰ্বসাধাৰণ ৰাইজ সেই সৰ্বসাধাৰণ ৰাইজত যিহেতু দুটা সপ্তাহ যদি লকডাউন তেওঁলোকে যি প্ৰস্তাৱ গৃহীত হয় তেনে ক্ষেত্ৰত যাতে খাদ্য সামগ্ৰী নাটনি নহয় সেই ক্ষেত্ৰত ব্যৱস্থা ল'বলৈ প্ৰস্তাৱ দিছে একেলগে আৰু এটা মই প্ৰসংগ কৰোঁ এই দুটা সপ্তাহত যদি আপুনি চাই দুটা সপ্তাহত যি লকডাউন দিছিলে গুৱাহাটীত তাত দেখিবলৈ পোৱা গৈছিল সামগ্ৰীৰ দামৰ ক্ষেত্ৰত আকাশলংঘী মূল্য বৃদ্ধি হৈছিলে কেঁচা সামগ্ৰী গতিকে সেই কেঁচা সামগ্ৰীৰ মূল্য বৃদ্ধি যাতে ক্ষেত্ৰত চৰকাৰে বা প্ৰশাসনে যেন চকু ৰাখে তাৰ বাবে এটা প্ৰস্তাৱ আগবঢ়াইছে কাৰণ তেওঁলোকে যাতে চৰকাৰে কৰি থকা যদিও বা হৈছে চৰকাৰে কিন্তু এতিয়ালৈকে সেই ধৰণৰ কোনো গুৰুত্ব আৰোপ কৰা নাই যেনে আমি দেখিছোঁ বা আমি ভাবিবলৈ আমি অনুভৱ কৰিবলৈ বাধ্য হৈছোঁ কিয়নো বজাৰত হাহাকাৰ কৰিবলগীয়া হৈছে গ্ৰাহকে মধ্যবিত্ত শ্ৰেণী তেওঁলোক কোঙা হৈ পৰিছে যিসকল দিন হাজিৰা কৰি খোৱা লোক তেওঁলোক কোঙা হৈ পৰিছে মুঠৰ ওপৰত এটা হাহাকাৰ অৱস্থা আৰু এফালে COVID-19 সংক্ৰমণৰ ভয় আৰু আনহাতে হয়তো তেওঁলোকে কৰবাত নাখাই মৰিব নেকি এই ধৰণৰ এটা চিন্তা চৰ্চা হৈছে এতিয়া ভাস্কৰ মূল কথাটো হৈছে চৰকাৰে যদি কিবা এটা সিদ্ধান্ত লয় সিদ্ধান্তটো কেতিয়ালৈকে আহিব যে লকডাউন বৃদ্ধি কৰা হ'ব নে বৃদ্ধি কৰা আচলতে নহয় কিছু ৰিলেক্সেশ্যন দিয়া হ'ব কেতিয়ালৈকে হ'ব এই সিদ্ধান্ত যিহেতু গীতাছে আজি 10 তাৰিখ হৈছে দুটা দিন মাজত বাকী আছে যিহেতু 12 তাৰিখলৈ এই যিটো লকডাউন চলি আছে দুটা সপ্তাহ সেই লকডাউন শেষ হ'ব গতিকে সেই 12 তাৰিখৰ পূৰ্বে আচলতে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিব গতিকে আজিৰ পৰা কালি নিশাৰ ভাগতে হয়তো এই যি প্ৰস্তাৱ সেই প্ৰস্তাৱ আচলতে মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীক তেওঁলোকে অৱগত কৰিব তাৰ পাছতে তেওঁলোকে বৈঠকৰ অন্তত সিদ্ধান্ত হ'ব অৰ্থাৎ 2 এদিনৰ ভিতৰতে আচলতে এই সিদ্ধান্ত হ'ব যে গুৱাহাটীত লকডাউন দুসপ্তাহৰ যি প্ৰস্তাৱ দিয়া হৈছে লকডাউন বৃদ্ধি সেই বৃদ্ধি আচলতে সিদ্ধান্ত চৰকাৰে কিদৰে গ্ৰহণ কৰিব সেয়া খুব কম সময়ৰ ভিতৰত অৰ্থাৎ দুদিনৰ ভিতৰত অৰ্থাৎ কালি দিনটো বাকী আছে যেহেতু কালি 11 তাৰিখ গতিকে কালি দিনৰ ভিতৰত আচলতে এই যি লকডাউনৰ বৃদ্ধি যি সিদ্ধান্ত সেয়া চূড়ান্ত হ'ব তাৰ পাছতে আচলতে নিশ্চিত হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ ভাস্কৰ মই পৰৱৰ্তী সময়ছোৱাত আন এটা প্ৰসংগত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম কিন্তু ৰাইজক এই বিষয়টোৰ পৰা আন এটা বিষয় লৈ মই লৈ যাবলৈ বিচাৰিছোঁ ৰাইজক যে অসমত এতিয়া যথেষ্ট সংখ্যক লোক এইভাবে কৈছো যে যথেষ্ট সংখ্যক লোক এফালে আক্রান্ত হয়েছে আৰু এই দুটা দিনৰ ভিতৰত মাত্ৰ আমি কিছু সময় পূৰ্বে আমি এই ব্ৰেকিং নিউজ লৈ আহিছিলো যে তিনিগৰাকী নতুনকৈ আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে আৰু ইয়াৰে সৈতে মাত্ৰ ৪৮ ঘণ্টাৰ ভিতৰতে আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা কোভিড-19ত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা ১৩ গৰাকীলৈ বৃদ্ধি পালে। অসমৰ অধিক সংখ্যক কোভিড পজিটিভ লোকৰ দেহত তেওঁলোকৰ কোভিড লক্ষণ নাই, দ্ৰুতগতিত বৃদ্ধি পোৱা কোভিড সংক্ৰমণৰ মাজতো সেয়া আছিল অসমবাসীৰ বাবে এটা আশা। পিছে সেয়া ধূলিসাৎ কৰি শুকুৰবাৰে আহিল এটা ভয়ানক খবৰ, কোভিড লক্ষণ নথকা এগৰাকী কোভিড পজিটিভ লোকৰো মৃত্যু ঘটিছিল। আইআইটি গুৱাহাটীৰ কোভিড হাস্পতালত মৃত্যু ঘটিছিল ৫৩ বছৰীয়া এই কোভিড আক্ৰান্ত গৰাকীৰ আৰু লক্ষণীয়ভাৱে তেওঁৰ দেহত কোনো ধৰণৰ কোভিডৰ লক্ষণো নাছিল। ইয়াৰে সৈতে মৃত্যুৰ সংখ্যা বৃদ্ধি পালে ৩৫ গৰাকীলৈ। অধিক ভয়াবহ হৈ উঠিছে নেকি কৰোনা? অসমৰ অধিক সংখ্যক কোভিড পজিটিভ লোকৰ দেহত নাই কোভিডৰ লক্ষণ, দ্ৰুতগতিত বৃদ্ধি পোৱা কোভিড সংক্ৰমণৰ মাজতো সেয়া আছিল অসমবাসীৰ বাবে আশ্বাস। পিছে সেয়া ধূলিসাৎ কৰি শুকুৰবাৰে আহিল এক ভয়ানক খবৰ, কোভিড লক্ষণ নথকা এজন কোভিড পজিটিভ লোকৰ মৃত্যুৰ বাতৰি। আইআইটি গুৱাহাটীৰ কোভিড হাস্পতালত মৃত্যু ৫৩ বছৰীয়া এগৰাকী কোভিড আক্ৰান্তৰ। লক্ষণীয়ভাৱে লোকজনৰ দেহত কোভিডৰ কোনো লক্ষণ নাছিল, আন কোনো ৰোগৰ লক্ষণ। হঠাতে শৰীৰত অক্সিজেনৰ পৰিমাণ হ্ৰাস পাই এঘণ্টাৰ ভিতৰতে মৃত্যুমুখত পৰে লোকজন। লোকজনৰ নাম হৰেশ্বৰ নাথ। কোভিডৰ কোনো লক্ষণ নথকা লোকজনৰ আকস্মিক মৃত্যুত উদ্বিগ্নতা প্ৰকাশ কৰিছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ICMR-এ লক্ষণ নথকা কোভিড আক্ৰান্তক ঘৰতে চিকিৎসাৰ পোষকতা কৰাৰ সময়তে এই বাতৰি কঢ়িয়াই আনিছে ভয়াৱহ সংকেত। আনহাতে GMCHত পুনৰ মৃত্যু হৈছে ৪গৰাকী কৰোনা আক্ৰান্তৰ। GMCHৰ ICUত চিকিৎসাধীন হৈ থকা অৱস্থাতে মৃত্যু ৰাখাল দেৱ, ৰমেশ কায়স্থ, সুখময় ভৌমিক আৰু আৰ্হি বৰুৱা শইকীয়াৰ লগতে বহুকেইজনৰ অৱস্থা সংকটজনক। মইতো ICU দেখি আহিলোঁ, আমাৰ ৩০টা ICU আছে, দুজনক বাদ দি ২৮টাই বেয়া কেছ আছে আজিৰ দিনত। যোৱাবাৰ যেতিয়া মই ICUত আছিলোঁ ১২টা কেছ আছিলে, আজি ৩০টা কেছ এতিয়ালৈকে ICUত আহিয়ে পাইছে আৰু হয়তো আৰু আহিব। শুকুৰবাৰে ৫জন লোকৰ মৃত্যুৰে ৰাজ্যত কৰোনা আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা বৃদ্ধি পালে ৩২জনলৈ। বৃহস্পতিবাৰে দিনটোতো মৃত্যু হৈছিল ৫গৰাকী কৰোনা আক্ৰান্তৰ। ক্ৰমাগতভাৱে দুটা দিনত ৫গৰাকীকৈ কোভিড আক্ৰান্তৰ মৃত্যু বাতৰিয়ে উমান দিছে কি ভয়াৱহ দিনলৈ আগবাঢ়িছে ৰাজ্য। ইপিনে মহানগৰীৰ দুখন ব্যক্তিগত হস্পিতালৰ মৰ্গতে আছে দুটাকৈ কোভিড ৰোগীৰ মৃতদেহ। দিছপুৰ পলিক্লিনিক আৰু এপ'ল' হস্পিটেলত মৃত্যু ঘটিছিল দুগৰাকী কোভিড আক্ৰান্তৰ। কিন্তু চৰকাৰৰ নিৰ্দেশ অনুসৰি কোভিড আক্ৰান্তৰ সৎকাৰ কৰিব লাগে প্ৰশাসনে। ব্যক্তিগত চিকিৎসালয় দুখনে প্ৰশাসনক অৱগত কৰাৰ পিছতো প্ৰশাসনে কৰা নাই সৎকাৰৰ ব্যৱস্থা। ফলত দুই মৃত ব্যক্তিৰ পৰিয়ালৰ মাজত হাহাকাৰৰ সৃষ্টি হৈছে। বিভূতিত পৰিছে ব্যক্তিগত খণ্ডৰ হস্পিটেল দুখনো। ব্যুৰ' ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট। যে যিগৰাকী লক্ষণ নথকা ব্যক্তি আক্ৰান্ত হৈ তেওঁ মৃত্যুমুখত পৰিল, আচলতে এয়াই এটা নতুন সংকট কঢ়িয়াই আনিছে, এটা বেয়া খবৰ, এটা ভয়ানক খবৰ। এই বিষয়ে অধিক কথা পাতিম। সংযুক্ত হৈছোঁ দিল্লীৰ মেক্স হাস্পিটেলৰ কনচালটেণ্ট কাৰ্ডিয়েক এনাস্থেচিষ্ট ডক্টৰ জিতুমণি বৈশ্যৰ সৈতে। মই আপোনাক স্বাগতম জনাইছোঁ প্ৰথমে। আৰু আজি নিশ্চয়কৈ অসমৰ বাবে এটা খুব বেয়া খবৰ বা এটা চিন্তাৰ খবৰ, যিসকলে আচলতে ভাবি আছিল যে কোভিড এটা বৰ ডাঙৰ এটা লক্ষণ নহয়, সাধাৰণ পানী লগা জ্বৰ হ'ব পাৰে, কিন্তু তেওঁলোকৰ বা তেওঁলোক আচলতে দ্বিতীয়বাৰ তেওঁলোকে ভাবিবলৈ বাধ্য হৈছে, কিয়নো এগৰাকী একেবাৰে লক্ষণ নথকা ব্যক্তি, তেওঁৰ দেহৰ অক্সিজেন মাত্ৰা ঘপককৈ কমি আহিল আৰু মুহূৰ্তৰ ভিতৰতে তেওঁ মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে। কি কয় আচলতে, কি কয় এই ফেনমিনটো? এটা মেডিকেল আমি যিখিনি পেপাৰবিলাক ওলাইছে তেতিয়া ওলাইছে আপোনাৰ হেপি হাইপক্সিয়া বুলি, হাইপক্সিয়া বুলিও কোৱা হয়। এইটো কি হয়, জেনেৰেলি আমাৰ নৰ্মেল মানুহ 95% অফ অক্সিজেন ল'ব পাৰে, তলে तार बिषय तुमकी कमी बोध आराम करवा लोग लोग के सिम्टम आराम बोध है कि आरो जितना एकदम 90% में जितना मान तो ब्रीदिंग का प्रॉब्लम पाव खालों तो पाव तो जितना सिम्टम लग एराइज़ हो किस सुबह ने कोविड-19 ए हैप्पी एपिक सिंड्रोम में जैसे लेकिन अपना ऑक्सीजन सेचुरेशन तो कमी जो नॉर्मल अपना कुछ सिम्टम सोना हो रहे हैं उन्हें सिस्टम देखिए नॉर्मली शरीर से मतलब ये जगह के तुम आराम से लगा रहे हैं तो अभी तो देखिए तो लोग तो कमी जाए लेकिन तुम गम न पा जाए एक तो खाली अपनी जो देखिए तो लोग स्कैन कर रहे हैं सेक्स से कर ठीक है देखा बहुत मैं लंग फील तो कौन ब्याह हुई है तुम बहुत कम पर पॉसिबिलिटी ना था तो मालूम ना ट्रीटमेंट वाला नहीं जितना तक आया इतना लंग्स बहुत डैमेज कोई हो जाए और इतना माने इस माने ऐसा तो बस साइटोकॉम स्टोन हो जाए अब गोइप्लेट मल्टी ऑर्गन फेलियर हो जाए और क्या मृत्यु पर पड़े एटा या या जिकोनो कोविड आक्रांत जिकोनो व्यक्तिर क्षेत्रते होबो पारे ने असलते जिहकলৰ लक्षण দেখা দিয়ে তেওনকৰ ক্ষেত্ৰত বেছি হয় নে লক্ষণ নে দেখা নি দিয়া লক্ষণ এখেতৰ ক্ষেত্ৰ হৰেছনাথৰ ক্ষেত্ৰৰ কোনো ধৰণৰ লক্ষণ নাছিল তেও যদিবা পজিটিভ আছিল এতিয়া কোনটো ক্ষেত্ৰত এই ধৰণৰ ঘটনা হঠাৎ অধিক হ'ব পাৰে স্যাৰ জুনখিনি মানুহ সিম্পটমেটিক পেশেন্ট হয় সেখিনি তো আপোনাৰ সিম্পটম লৈ আহিব ধৰিলক মানে আপোনাৰ পালৱাৰ কষ্ট হৈছে বা জ্বৰ হৈছে না সিম্পটমেটিক এই জুনখিনি পেশেন্ট আপোনাকে আজি 45% ব্যক্তিতে অসমত পাইছে এই সিম্পটমেটিক কৰি পাইছে এই পেশেন্টৰ কাৰণে মই কৈছো এইটো এক বা হাইপক্সিক হেপি হাইপক্সিয়া বা সাইলেন্ট হাইপক্সিয়া তো মানুহজনে আপোনাৰ এই Kumiha Gale symptom like feel operator. Feel will no correct take a normally target. All of a sudden, little oxygen level to commit good to be there. I'm not at least around 0.8. It take the I have already taken a lungs to properly damage to it. Out the Anahongi got to Amalra attack over systemic infection by multi organ of failure like a heart failure অর্থাৎ গম নপা কইতে আক্রান্ত হয় হঠাৎ তেওঁৰ অৱস্থা গুৰুতৰ হৈ যাব পাৰে ধন্যবাদ জ্ঞাপন কৰিছো চিকিৎসক ডাঙৰিয়া তেখেত আছিল ম্যাক্স হাসপাতালৰ কনসালটেন্ট কাৰ্ডিয়াক এনাস্থেসিষ্ট ডক্টৰ জিতুমণি বৈশ্য আৰু তেখেতে ইতিমধ্যে কৈছে যে আসলতে কি কয় হাইপক্সিয়া বুলি কোৱা হয় এই লক্ষণ নথকা ব্যক্তিগৰাকী কি হঠাৎ এই ধৰণে ঢলি পৰা বা হঠাৎ এই ধৰণে আক্ৰান্ত হৈ একেবাৰে তেওঁৰ দেহত অক্সিজেনৰ মাত্ৰা কমি যোৱাটো আটাইখিনি কথা ইতিমধ্যে উল্লেখ কৰিছে এই বিষয়টো থাকিম এই বিষয়টো মাইক্ৰোবায়োলজিষ্টে কি কয় আসলতে এই ধৰণৰ লক্ষণ নথকা কিমান শতাংশ কোভিড আক্ৰান্ত লোকৰ ক্ষেত্ৰত বা ৰোগীৰ ক্ষেত্ৰত এই ধৰণৰ ঘটনা এটা ঘটি যাব পাৰে এই বিষয় লৈ অধিক চৰ্চা কৰিম আৰু চিকিৎসক থাকিব মোৰ হৈতে এটা বিৰতি লৈছো তাৰ পূৰ্বে বিৰতি এটাৰ পিছত পুনৰবাৰ স্বাগতম জনাইছো অসমৰ অধিক সংখ্যক কোভিড পজিটিভ লোকৰ দেহতে নাই কোভিড-19 ৰ লক্ষণ প্ৰায় কবলৈ গলে 80% লোকৰ দেহতে নাথাকে লক্ষণ কিন্তু তেওঁলোক আক্ৰান্ত তেওঁলোক পজিটিভ আৰু তেওঁলোককো কৰবাত নহয় কৰবাত তেওঁলোকৰ যদি স্বাস্থ্যৰ অৱনতি ঘটে তেওঁলোককো চিকিৎসা প্ৰদান কৰা হ'ব বা তেওঁলোককো চিকিৎসাৰ প্ৰয়োজন হয়তো হ'ব এটা দ্ৰুতগতিত বৃদ্ধি পাইছে যি কোভিড সংক্ৰমণৰ ঘটনা দ্ৰুতগতিত বৃদ্ধি পোৱা কোভিড সংক্ৰমণৰ মাজত হেয়া অসমবাসীৰ বাবে নিশ্চয়কৈ এটা কিছু হকা বাকিতৰ আশাক আছিল যে লক্ষণ নথকা অধিকাংশ লোক পিছে হেয়া একেবাৰে ধুলিস্বাত কৰি হুকুৰবাৰ দিনটোত এটা যথেষ্ট ভয়ানক খবৰ আহিল কিয়নো কোভিড লক্ষণ নথকা এজন কোভিড পজিটিভ লোকৰ মৃত্যুৰ বাতৰি আহিছিল আইটি গুৱাহাটীৰ কোভিড হাসপাতালত মৃত্যু ঘটিছিল 53 বছৰীয়া এগৰাকী কোভিড আক্ৰান্তৰ আৰু এই বিষয় বিৰতি পূৰ্বে আমি আলোচনা কৰিছিলো যে হেপি হাইপক্সিয়া বুলি যা কোৱা হয় যে হঠাৎ ব্যক্তিগৰাকীয়ে গম নাপায় ব্যক্তিগৰাকীয়ে কিন্তু তেওঁৰ যি শৰীৰত অক্সিজেনৰ মাত্ৰা হেয়া হঠাৎ হয়তো কমি যাব পাৰে আমাৰ ইতিমধ্যে ইয়াৰ পূৰ্বে বিৰতিৰ পূৰ্বে চিকিৎসকগৰাকীয়ে ইতিমধ্যে বিৱৰি কৈছে যে হয়তো হঠাৎ অক্সিজেনৰ মাত্ৰা কমি যোৱাৰ লগে লগে তেওঁৰ হাওফাও যথেষ্ট আঘাত হানে তেওঁৰ হাওফাও ক্ৰমান্বয়ে ক্ৰিয়া কৰিবলৈ বন্ধ কৰি দিয়ে আৰু লক্ষণীয়ভাৱে এই যিজন ব্যক্তিৰ কথা আমি কৈছো তেওঁৰ দেহটো কোনো ধৰণৰ লক্ষণ নাছিল আৰু এনেকুৱা ব্যক্তিৰ ক্ষেত্ৰতে এইখিনি ঘটনা হয়তো অধিক জটিল কৰি হ'ব পাৰে বা অধিক এটা সময়ত গৈ জটিল হৈ পৰিব পাৰে হঠাৎ তেওঁৰ শৰীৰত অক্সিজেনৰ মাত্ৰা হ্ৰাস পাইছিল আৰু এঘণ্টাৰ ভিতৰতে তেওঁ মৃত্যুমুখত পৰিছিল হৰচৰনাথ নামৰ ব্যক্তিগৰাকী এই বিশেষ এই ঘটনাটোৱে যথেষ্ট চিন্তিত কৰিছে বিভিন্নজন কোভিড লক্ষণ নথকা লোকজনৰ আকস্মিক মৃত্যুৰ উদ্দিগ্নতা প্ৰকাশ কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এফালে আইসিএমআৰে কৈছে যে লক্ষণ নথকা কোভিড আক্ৰান্ত ঘৰতে চিকিৎসা কৰা যাব পাৰে বা ঘৰতে চিকিৎসা পোহকতা কৰা হ'ব পাৰে যদি হিবা তেওঁ এটা আসুতিয়া কৈ থাকে বা আসুতিয়া এটা কক্ষত থাকে তেওঁ কাৰো হৈতে একেবাৰে ঘনিষ্ঠ সম্পৰ্ক লৈ বা ঘনিষ্ঠ দূৰত্ব লৈ নাহে আসলতে কিন্তু ঠিক তেনে সময়তে এই যে বাতৰি এগৰাকী লক্ষণ নথকা ব্যক্তি আক্ৰান্ত হৈ মৃত্যু পৰা বাতৰি যথেষ্ট উদ্বেগজনক বা যথেষ্ট চিন্তনীয় আৰু অসমৰ প্ৰথমটো এনে ঘটনা সংঘটিত হৈছে আমি সংযুক্ত হম আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকাৰ হৈতে ভাস্কৰ যদি শুনিছে ভাস্কৰ আজিৰ দিনটোত মৃত্যু হোৱা লোকৰ সংখ্যা আজিৰ দিনটোৰ হৈতে হেহতীয়া খবৰ হৈতে 35 গৰাকীলৈ বৃদ্ধি পালে ইয়া নিশ্চয়কৈ এটা উদ্বেগজনক খবৰ আৰু আমি বিৰতি পূৰ্বে কথাখিনি আলোচনা কৰিছিলো যে এগৰাকী লক্ষণ নথকা লোক আক্ৰান্ত হ'বলগীয়া হ'ল আৰু আক্ৰান্ত হৈতে ক্ষমা কৰিব তেওঁ মৃত্যুমুখত পৰিবলগীয়া হ'ল গিতাশিব জোৱাকালি যেহেতু জি কোভিড হস্পিটাল জিএমসি থকা যে কোভিড হস্পিটাল সেয়া পৰ্যবেক্ষণ কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু তাৰ পিছত তেওঁ এটা কথা কৈছিল সংবাদ পাই থাকক যে আইচিউত যি বৰ্তমান সময়ত 30 জনকৈ লোক যি আইচিউত আছে কোভিড পজিটিভ আক্ৰান্ত তেওঁলোকক ৰখোৱা হৈছে এই 30 জনৰ ভিতৰত কিন্তু 28 জনৰ আসলতে অৱস্থা অতিকৈ সংকটজনক আৰু তাৰ পাছতে দেখিলে কৈছিল আজি ধাৰাবাহিকভাৱে পুৱাৰ পৰা বহুকেজন লোকে মৃত্যুক খাবটিলা কিন্তু শেহতীয়াকৈ যি যি তথ্য পোহৰলৈ আহিছে যি আইআইটিৰ যি কোভিড হস্পিটাল সেই কোভিড হস্পিটাল যি গৰাকী ব্যক্তিৰ আসলতে মৃত্যু ঘটিল আসলতে তেওঁ দেহত কোনো ধৰণৰ কোভিড পজিটিভ নাছিলে বা লক্ষণ যে থাকিব লাগে সেই লক্ষণ নাছিলে আৰু যেতিয়া তেওঁ হঠাৎ অক্সিজেনৰ মাত্ৰা আসলে কমি গৈছিল আৰু তাৰ পাছতে সেই ব্যক্তিগৰাকী মৃত্যু খাব দিছিল আৰু এই যি ঘটনা সেইটো প্ৰথম যি ঘটনা যি আসলে কোনো ধৰণৰ লক্ষণ নোহোৱাকৈ কোভিডৰ কোনো লক্ষণ নোহোৱাকৈ এগৰাকী ব্যক্তিয়ে মৃত্যু খাব দিব লগা হ'ল আৰু এই ঘটনা কিন্তু যথেষ্ট চিন্তিত বিষয় আৰু চিকিৎসা ক্ষেত্ৰত বা চিকিৎসক বা যি স্বাস্থ্য সেৱাৰ মাজত আসলতে এই যি ঘটনাই কিন্তু পুনৰবাৰ আসলতে ভাবিবলৈ তেওঁলোকে বাধ্য হৈছে যে কি ধৰণৰ আসলে ভয়াবহ পৰিস্থিতিৰ সন্মুখীন হৈছে অসম তথা গুৱাহাটী আৰু গতিকে এই ক্ষেত্ৰত বিভিন্ন ধৰণৰ দিশ আসলে চাই থকা হৈছে কাৰণ এতিয়া মই যেটো কৈছো যে আজি যদি চাই আপুনি আজি দিনটো এই পৰ্যন্ত বহুকেজন লোকে মৃত্যু খাবটিলে এই ধাৰাবাহিকভাৱে এই দুদিনটা দিনত কিন্তু সৰ্বাধিক লোকৰ সংখ্যা মৃত্যুৰ হাৰ বৃদ্ধি পাইছে য'ত আজি তাৰিখত 35 জনকৈ লোকে আসলে এই মৃত্যু কৰোনা পজিটিভত মৃত্যু খাবটিলে আৰু এজনকৈ লোকে কোনো ধৰণৰ আসলতে লক্ষণ নোহোৱাকৈ মৃত্যু খাব দিব লগা হ'ল আৰু তাৰ পিছত মই আকৌ বা কৈছোঁ গতিকে স্বাস্থ্য বিভাগ তথা স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কিছু সময় পূৰ্বে আচলতে উদ্বেগজনক প্ৰকাশ তেওঁ টুইটযোগে আচলতে প্ৰকাশ কৰিছে যে এয়া অতিকৈ ভয়ংকৰ খবৰ যে এয়া আটাইতকৈ স্বাস্থ্য বা অসমৰ বাবে আচলতে এক বেয়া খবৰ কাৰণ গতিকে এই মুহূৰ্তটো অসমবাসী আচলতে বুজি পোৱা উচিত কাৰণ বহুতে এইটো ভাবি আছে যে এই কৰোনা আচলতে এটা সৰু ৰোগ বহুতৰ বাবে কাৰণ বহুতে এই চৰকাৰৰ এই ধৰণৰ নিৰ্দেশনাক কোনো ধৰণৰ নিৰ্দেশনাক আচলতে নামানে অমান্য কৰি আছে আৰু বহুতে আচলতে এই কৰোনাক লৈ আচলতে ছ'চিয়েল মিডিয়াৰ জৰিয়তে এতিয়াও আচলতে বহুতে বিভিন্ন ধৰণৰ মন্তব্য আগবঢ়ায় গতিকে সেইসকলে আচলতে ভবাৰ প্ৰয়োজন আহি পৰিছে এই মুহূৰ্তত কাৰণ আজিৰ যি ঘটনা সেই ঘটনাই কিন্তু পৰিজন লোকক চিন্তিত কৰি তুলিছে গীতাশ্ৰী ভাস্কৰ মোৰ হৈতে মই কথা পাতিছিল বাৰী প্ৰশ্ন লৈ গৈছিল মই আসলতে এগৰাকী মাইক্ৰোবায়োলজিষ্টৰ উছৰলৈ ক্লিনিক্যাল মাইক্ৰোবায়োলজিষ্ট তেখেত বিবৰুৱা কৰ্কট প্ৰতিষ্ঠানৰ ডক্টৰ অস্মিশ নাটা বৰ্মন তেওঁ কি কৈছিল আমি দৰ্শকলৈ আগবঢ়াইছো যে আসলতে এই যি হেপি হাইপক্সিয়া বুলি ক'লে ডক্টৰ জিতুমণি বৈশ্যই বা কি ধৰণে লক্ষণ নথকা ব্যক্তি এগৰাকী খপককৈ তেওঁ মৃত্যু মুখত পৰিল তেওঁ কি কয় তেওঁ প্ৰতিক্ৰিয়া আগবঢ়াইছো মই ডক্টৰ অস্মিশ নাটা বৰ্মন মই ক্লিনিক্যাল মাইক্ৰোবায়োলজিষ্ট গুৱাহাটী আজি গুৱাহাটীত এজন এচিম্পটমেটিক কোভিড-19 পজিটিভ লোকৰ মৃত্যু হৈছে আৰু মই জনা তেওঁৰ আন কোনো কোমৰবিড বা আন কোনো বেমাৰ তেওঁৰ নাছিলে 80% লোক যাৰ কোভিড-19 টেষ্টিং পজিটিভ হয় তেওঁলোক এচিম্পটমেটিক হয় গতিকে এচিম্পটমেটিক লোকসকল লে কিছু কথা লৈ সজাগ হ'ব লাগে আৰু তেওঁলোকৰ ক্ষেত্ৰত কিছু জানিব লগা ৰাইজৰ কথা আছে সেইখিনি মই চমুকৈ ক'ব বিচাৰিছো প্ৰথমতে আপোনাৰ এচিম্পটমেটিক লোকসকলে নিজে নজনাকৈ তেওঁলোকৰ শৰীৰত ভাইৰাছে যথেষ্টখিনি তেওঁলোকৰ অনিষ্টতা কৰিব পাৰে বিশেষকৈ লাংজত আপোনাৰ এচিম্পটমেটিক কোভিড-19 পজিটিভ পেশেন্টৰ যথেষ্টখিনি লাং চেঞ্জেস হয় সিটি স্ক্যান বা আন পদ্ধতিৰে আমি সেইখিনি গম পোৱা গৈছে আৰু তেনেকুৱা ক্লিনিক্যাল ষ্টাডি চাইনাৰ উহান প্ৰভিন্সত হৈছে আৰু তেওঁলোকে এই কথা প্ৰমাণ কৰি দেখুৱাইছে হাৰ্টত আপোনাৰ ভাইৰেল মায়োকাৰ্ডাইটিছ হ'ব পাৰে আৰু শৰীৰৰ আন অংশ তেওঁ এচিম্পটমেটিক হৈ থকাৰ পাছতো সেইখিনি তেওঁৰ শৰীৰত ভাইৰাছৰ দ্বাৰা ড্যামেজ হ'ব পাৰে হেতু এটা কথা দ্বিতীয়তে কোভিড-19 আক্ৰান্ত লোকসকলৰ আন এটা জানিব লগা কথা হৈছে যে তেওঁলোক এচিম্পটমেটিক হৈ থাকিব পাৰে temperature na thakibo pare, normal jor na thakibo pare, ka sordi eku na thakibo pare, kintu horirot oxygen or saturation to teo gom nupuakeo jothesto komi jay. Hetuke ami happy hypoxia buli kom. Etu eta bhoy laga kotha. Korike parapokkho jodi raije pare ami nijor temperature aru pulse oximeter juntu eta horu sadharan eta instrument heture nijor oxygen saturation monitor koribo lage. Aru as on asymptomatic Rugi asymptomatic hoy ne tayor kiba pre-symptomatic hoy ba tayor kisu apuni gom nupuake hoy du kisu morbidity kiba dhornor tayor rug thakibo pare e atai khini kotha sposto hobo eta postmortem ba histopathological khini eta evidence eta ahile ami hothik bhabe kobo parim je ejon asymptomatic manu asymptomatic hoy ne na hoy তেমনি তেমনি গুটেখিনি কথা বিপৰি কৈছে এটা ভাস্কৰ ওচৰলৈ পুনৰবাৰ যাম ভাস্কৰ এফালে যদি সংক্ৰমণৰ ভয় দেখা গৈছিল যে অসমত হে ধৰণে লোকৰ মৃত্যু হোৱা নাছিল কিন্তু এতিয়া ব্যাক খবৰবোৰ লাহে লাহে আহিছে আৰু হেহতিয়া কৈ মাত্ৰ 48 ঘণ্টাৰ ভিতৰতে কেবাজন ৰোগীয়ে মৃত্যু কাকৱালি ল'ব লগা হৈছে ভাস্কৰ নিশ্চয় এটা চিন্তাৰ খবৰ হয় দিনবাগৰ লগে লগে যেন আসলতে এক ভয়াবহ ৰূপত বা ভয়াবহ পৰিবেশৰ মাজত সোমাই পৰিছে অসম তথা গুৱাহাটী আৰু কৰোনাৰ যি আক্ৰান্তৰ সংখ্যা যিদৰে বৃদ্ধি পাইছে আৰু একেদৰে সমান্তৰালভাৱে মৃত্যুৰ হাৰৰ সংখ্যা যি বৃদ্ধি পাব ধৰিছে আৰু তাতকৈ ভয়ংকৰ খবৰটো যিটো আজি দিনটোত আহি পৰিলে যে কৰোনাৰ কোনো লক্ষণ নোহোৱাকৈ এজন ব্যক্তিয়ে মৃত্যু খাবলৈ অক্সিজেনৰ অভাৱ দেখা দি তেওঁ হঠাৎ আসলে ঢলি পৰিছিল গতিকে এই ঘটনা আৰু অধিক চিন্তিত কৰি তুলিছে আৰু তাৰ সমান্তৰালভাৱে মই যেটো কওঁ আৰু ইতিমধ্যে যি Jiman Honko look a pozonto itia Kanose, here Kunudhonas Tevelistin Nai. Our Darko because it Goro Hong Kong, it even Goro Hong Kong Hokuto to Spostoipoice, Hobatic as a Gohati Akanto Itimote passes a hot sule. But an eheton, itia solte Mohanogoba Hokpa, Homba Hasole Buzar Pujona, the Acorna Kimana Sole Honko Hobopare, Kan Bohute to Makukus, Bohute to Habisile, a corona Haran at a Bemar, Sor Ka Hotu Hobopare. Could get an eheton due to ICMR Satan Nidekanasil, Sastobago Hongbat. যোগে এটা কথা ঘোষণা কৰিছিল যে যদিহে আসলে কোনো ব্যক্তি লক্ষণ নহক আসলে কোভিড পজিটিভ তেও দেহত আহে গতিকে সেই ব্যক্তি ঘৰতে আসলে তেও নিজে আসলে যদি অকলখৰীয়াকৈ এটা ৰুমত তেও থাকিব পাৰিব গতিকে হেয়া যদি আসলে যি স্বাস্থ্য বিভাগে যেতে সেই ঘোষণা কৰিছিল কিন্তু সেই ঘোষণা পাই 3টা দিন নহল আজি সেই ঘটনা সংঘটিত হল কোনো লক্ষণ নহক ব্যক্তি মৃত্যু খাবলৈ গতিকে ই কেনেকুৱা ধৰণৰ ভয়ংকৰ দিশে গতি কৰিছে গীতাশ্ৰী হেয়া নিশ্চয়কৈ সকলোৱে অনুমান কৰিব পাৰে ধন্যবাদ ভাস্কৰ আপোনাৰ পৰা বিদায় লম এই মুহূৰ্তত আৰু এটা সমু বাণিজ্যিক বিৰতিৰ সময় হৈছে কিন্তু বিৰতিৰ পূৰ্বে মই পুনৰবাৰ কৈছো যে কোভিড 19 ক লৈ এছামে যদি বা তাৰ বিভিন্ন এই ধৰণৰ social distancing হক বা এইখিনি যিখিনি কথা মানি চলিব লাগে হেখিনি যদি মানি চলা নাই তেওঁলোক নিশ্চয়কৈ এতিয়া সাবধান হবৰ হৈছে কিয়নো ভয়ানক কেবাটাও খবৰ ইতিমধ্যে গুটেই ৰাজ্যখনে জুকাৰি গৈছে কেবাটাও তেনে খবৰে এটা সমু বাণিজ্যিক বিৰতিৰ সময় হৈছে বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো এটা অমানৱীয় কাণ্ড হে অমানৱীয় কাণ্ড সম্পৰ্কে জনাম যে এখন চা বাগিচা এগৰাকী কোভিড আক্ৰান্ত হে চা বাগিচাখনত হুমাবলৈকে নিদিলে চা বাগিচা কৰ্তৃপক্ষই সত্তাধিকাৰীয়ে বাগিচাৰ মেনেজাৰে হুমাবলৈকে নিদিলে আৰু এই যেতিয়া ঘটনা পোহৰলৈ আহিল তাৰ পিছতে জিলা প্ৰশাসনে বাধ্য হ'ল এই কৰ্তৃপক্ষৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ অমানৱীয় কাৰ্যৰ বাবে হুনাৰী চা বাগিচা কৰ্তৃপক্ষৰ বিৰুদ্ধে আইনী ব্যৱস্থা লোৱা হৈছে হুনাৰী আৰক্ষী থানাত গোচৰ ৰুজু হৈছে কেবল এগৰাকী কোভিড ৰোগী হোৱাৰ বাবে উৰেটো নিখা বাগিচা সোহডৰ বাহিৰত এজুপা গছৰ তলত তেওঁ নিখা কটাবলৈ বাধ্য হৈছিল হুনাৰী চা বাগিচা কৰ্তৃপক্ষই ইতিমধ্যে তেওঁ কৈছিল যে তেওঁ হুমাবলৈ নোৱাৰে ভুক্তভোগীয়ে নিজে এইখিনি কথা স্পষ্ট কৰিছে আৰু এই অমানৱীয় ঘটনাৰ পিছতে প্ৰশাসনে গোচৰ ৰুজু কৰিছে বাগিচাখনৰ সত্তাধিকাৰী আৰু পৰিচালকজনৰ বিৰুদ্ধে কেৰালাৰ পৰা আসলতে উভতি আহিছিল মোহন জানিজামৰ ব্যক্তিগৰাকী তেওঁৰ দুই পুত্ৰ হেখন বাগিচাতে কৰ্মৰত আৰু কেৰালাৰ পৰা উভতি আহিয়ে তা তেওঁ কোভিড 19 আক্ৰান্ত হৈ পৰিছিল যেতিয়া তেওঁ অসম চিকিৎসা মহাবিদ্যালয় হাসপাতালত চিকিৎসাধীন কৰাবলগীয়া হৈছিল চিকিৎসাধীন হ'ল সুস্থ হৈ উঠিল কোভিড নেগেটিভ হ'ল কিন্তু তাৰ পিছত যিখিনি হোম কোৱাৰেণ্টাইনৰ ব্যৱস্থা থাকে এই হোম কোৱাৰেণ্টাইনৰ বাবে তেওঁ ঘৰলৈ যাবলৈ দিয়া হ'ল আৰু কোৱা হ'ল ব্যক্তিগৰাকীক যে ঘৰলৈ যাওক আৰু তাতে হোম কোৱাৰেণ্টাইন হৈ থাকক এতিয়া তেওঁৰ ঘৰ পুত্ৰ ঘৰলৈ তেওঁ যাবলৈ বিচাৰিলে জি হৈছে হুনাৰী চা বাগিচাৰ ভিতৰত আৰু তেতিয়া যেতিয়া এই কোভিড 19 পজিটিভ ব্যক্তি গৰাকী সুস্থ হৈ যেতিয়া ঘৰলৈ উভতিল তেতিয়া হে ব্যক্তি গৰাকীক বাধা আৰোপ কৰিলে বাগিচা ভিতৰত সোহডৰ ভিতৰত হুমাবলৈ নিদিলে বাগিচাখনৰ সত্তাধিকাৰী সমুদ্ৰ প্ৰসাদ বৰুৱা আৰু পৰিচালক জিতু হাজৰিকা বাগিচাত শ্ৰমিক হিচাপে কৰ্মৰত ভুক্তভোগীৰ দুই গৰাকী পুত্ৰ ইতিমধ্যে জনাইছে আৰু Baganar Peter Humabolo Diagitate of Nasil, Tabisat, trees to Nor Nikato, Hondia Pora, Hunari, ITI, Kakot, Hudorali, Rajupa, Gosor, Tolote, Teo, and Sokit Bohi Kotaboloke, Kimandu Pagotona, Apuni Habok, Efala Judi Sorka, Pohakane Baramba, Koese, Covid Rugi Hokolog, Ruktuk, Okorman Sintakurisa, Pinuji Hokol Rugiasa, Telukoke, Bad Ristirana Sabotia, Ekon Bagisa Kotripa Corpora, Aid Honor Korbokando, Pichakito, Hakoribonwari, Etia, Prohakonor, Jetia Districtus or Hole, Homoko Kotonato, Property Project, Hunari Soccer Bihoya, Aru Soccer Bihoya, Hunari Arokitana, Parpok Bihoya, Hunari Sabagisa, Exulai Dinakon, Hondia, উপস্থিত হয় তাৰ পিছতে ঘটনাৰ তদন্ত আৰম্ভ কৰে আৰু এই ঘটনাৰ প্ৰতিবেদনৰ ভিত্তিত ডিজাস্টাৰ মেনেজমেন্ট এক্ট এপিডেমিক ডিজিজেস এক্ট অফ 1897 আৰু দি এপিডেমিক ডিজিজেস এমেন্ডমেন্ট অৰ্ডিনেন্স 2020 এই তিনিখন আইনৰ অধীনত হুনাৰি থানাত বাগিচাখনৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে ইতিমধ্যে গোচৰ ৰুজু কৰিছে কি হৈছিল আসলতে ঘটনাটো কিয়তে খুমাবলৈ দিয়া হোৱা নাছিল বিবৰি কব হুনাৰি আমাৰ সাংবাদিক হানসিং পৰে হয় গীতাশ্ৰীক অমানৱীয় ঘটনা সংঘটিত হৈছিল খুনাইত যোৱা 30 জুনৰ দিনাখন অসম চিকিৎসা মহাবিদ্যালয় হস্পিটাল ডিব্ৰুগড়ৰ পৰা ৰিলিজ দিয়া এজন কোভিড 19 পজিটিভ পেশেন্ট আছিলে মোহন জানি 52 বছৰ তেওঁ বয়স আছিলে আৰু তেওঁক যেতিয়া ডিব্ৰুগড় প্ৰশাসনে আহি পিনি খুনাৰীৰ তেওঁ যি আবাগৃহ আছিলে খুনাৰী চা বাগিচাত তেওঁক থৈ গৈছিল কিন্তু তাৰ পিছতে উল্লেখনীয়ভাৱে বাগানৰ কৰ্তৃপক্ষ পৰিচালক জিতু হাজৰিকা আৰু মালিক সমুদ্ৰপ্ৰসাদ বৰুৱাই তেওঁক বাগানৰ প্ৰৱেশ কৰাত বাধা দিছিলে আৰু তেওঁ উৰেটো নিখা 30 জুনৰ উৰেটো নিখা তেওঁ ধুধৰালি কিনাৰা অৰ্থাৎ ঘাইপথৰ কিনাৰত তেওঁ কটাবলকিয়া হৈছিল আৰু পিছদিনাখন হাংবাদিগৰ তৎপৰতাত আচলতে তেওঁক উদ্ধাৰ কৰি পিনি এটা টুৰিষ্ট লজত তেওঁক লৈ যোৱা হৈছিল আৰু তেওঁক টুৰিষ্ট লজত লৈ গৈ পিনি তেওঁক আচলতে ৰখা হৈছিল কিন্তু ইয়াতে কথাটো হৈছে যে এতিয়া চৰাইদেউ জিলা প্ৰশাসন তৎপৰ হৈ পৰিছে তৎপৰ হৈ পৰা লগে লগে তেওঁলোকে আচলতে এটা গোচৰ ৰুজু কৰিছে বাগিচাৰ পৰিচালক তথা বাগিচাৰ সত্তাধিকাৰীৰ বিৰুদ্ধে তেওঁলোকে গোচৰ ৰুজু কৰিছে সদৰ সোনাৰী থানাত তেওঁলোকে গোচৰ ৰুজু কৰিছে আৰু যি আছে Disaster Management Act or Hinotot as Teologa at Gusor Rujukori IP under section 187 or 188 or Hino Teologa Gusor to Pondion Kori Timothy Teologa Zanibole is a G Bagisa Kotipoka, Bagisa, the Polisaloka, G2 Hazarika, Bagisa, the Malik as a Sotarika, Homutopoka, Bora, because Teloka Kotu, which are Yakelopinita, Hunari, Nogor, Sola Biapok, Sorsar Sisti, Sansolo Sisti, Arugo, Rugi, and Omanobio, Tasar Krasile, Uretu. তেওঁক আসলে মুকলি আকাশৰ তলত ৰখা হৈছিল আৰু ইয়াৰ সমান্তৰালভাৱে আসলে যি হোম হস্পিটাল মহল আছে ৰাজনৈতিক যি মহল আছে ৰাজনৈতিক মহলে দাবী উত্থাপন কৰিছিল যাতে এনে ধৰণৰ যি কাণ্ড সংঘটিত কৰিছিল বাগিচাৰ সত্তাধিকাৰী হওক বা পৰিচালক হওক বা কৰ্তৃপক্ষ হওক আসলে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'ব লাগে ইয়াৰ অনুযায়ী আসলে চৰাইদেউ জিলা প্ৰশাসনে তেওঁলোকৰ যি আইনী ব্যৱস্থা লৈছে আৰু খুনাই সদৰ থানাত ইতিমধ্যে গোচৰ ৰুজু কৰিছে আৰু অতি শীঘ্ৰে হয়তো এই যি গোচৰ ৰুজু কৰিছে গোচৰৰ বিপৰীতে আসলে অভিযুক্তসকলক আৰক্ষী কৰায় কৰিব যাকে লৈ এতিয়া সমগ্ৰ চৰাইদেউ জিলাত আসলতে হলাগ লৈছে সকলোৱে আৰু এনে ধৰণৰ যাতে কাৰো লগত নহয় তাৰে আসলে উদাহৰণ ডাঙি ধৰাৰ বাবে চৰাইদেউ জিলা প্ৰশাসনক আসলতে সকলোৱে ধন্যবাদ জ্ঞাপন কৰিছে হয় হে আমাহনাৰে সাংবাদিক ইতিমধ্যে গুটে ঘটনা বিবৰি কৈছে এতিয়া মই জনাম যে দৰ্শকক যে ডিজাস্টাৰ মেনেজমেন্ট এক্ট 2005 এপিডেমিক ডিজিজেস এক্ট অফ 1897 আৰু দি এপিডেমিক ডিজিজেস অৰ্ডিনেন্সৰ অধীনত 2020 এই অৰ্ডিনেন্সখনৰ অধীনত তেওঁৰ বিৰুদ্ধে অৰ্থাৎ সত্তাধিকাৰী গৰাকী আৰু পৰিচালক গৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ বাবে ইতিমধ্যে আগবাঢ়িছে গোচৰ ইতিমধ্যে ৰুজু কৰা হৈছে প্ৰতিক্ৰিয়া আমাৰ সাংবাদিকে নিশ্চয়কৈ পৰৱৰ্তী সময়ত লবলৈ যত্ন কৰিব বাগিচা কৰ্তৃপক্ষৰ পৰা তেওঁলোকে কিয় এই কাণ্ডটো কৰিছিল এনে এটা কাণ্ড যথেষ্ট নিন্দনীয় যথেষ্ট গৰিহণা দিবলগী এনে কাণ্ড মই সংযুক্ত হম জ্যেষ্ঠ অধিবক্তা বিজন মহাজন ডাঙৰীয়াৰ সৈতে পুনপটিয়াকৈ বিজন মহাজন ডাঙৰীয়া প্ৰথমে স্বাগতম জনাইছো অনুষ্ঠানটিলৈ আৰু আমি আপুনি নিশ্চয় গুটে ঘটনাৰ খবৰ আপুনি পাইছে যে কি হৈছিল তাত যথেষ্ট নিন্দনীয় এটা ঘটনা গৰাকী সচেতন নাগৰিক হিচাপে কি কয় এনেকুৱা ঘটনা আজি এজনে কৰিছে কাইলৈ হয়তো এওঁ লোকক দেখি আৰু কোনোবা হয়তো সাহস কৰিব পাৰে তেনেকুৱা এটা কাম কৰিবলৈ প্ৰথমতে প্ৰসংগ সংগতিকৰ ৰক্ষা কৰি আৰম্ভ কৰিলো এই সিম্পটমেটিক পেশেন্ট এজনৰ যে এনেকৈ মৃত্যু ঘটিব পাৰে হেতু এতিয়াহে গম পালো অতি দুৰ্ভাগ্যজনক কথা জয়জয়তে কোভিডত মৃত্যু হোৱা ৩০ৰো অধিক ব্যক্তিৰ আত্মাৰ সদ্গতি কামনা কৰিলো পৰিয়াললৈ সমবেদনা জনালো আৰু যিসকল এতিয়াও বেমাৰত ভুগি আছে তেখেতসকলৰ আশু আৰোগ্য কামনা কৰিলো এই যি ঘটনা খুনাৰীত ঘটিলে অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা আইনৰ দৃষ্টিকোণৰ পৰাও সামাজিক দৃষ্টিকোণৰ পৰাও জয়জয়তে সৰকাৰে যেটু কৰিছে হেতু কৰণীয় এইভাবে যে যেহেতু মানুষজন চিকিৎসাধীন হয়ে থাকা অবস্থাৰ পৰা ওলাই আহি যেটা তেও কোভিড নেগেটিভ হল আৰ কোভিড এনেকুৱা এটা ডিজিট ইয়াৰ লগত কোনো স্টিগমা জড়িত হৈ নাথাকে যেতিয়া লোকে তেওঁৰ গাত বিজাণুটো থাকে সংক্ৰমিত হ'ব পাৰে বুলি তেওঁৰ পৰা যিখিনি সামাজিক দূৰত্ব বজাই ৰাখা ইত্যাদি ইত্যাদি কৰণীয়খিনি কৰিব লাগে কিন্তু যেতিয়াইতে কোভিড নেগেটিভ হয় তেওঁ এজন কোভিড নৰ্মেল হিউম্যান বিঙৰ নিচিনা তেওঁ এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সন্মুখীন কৰোৱাটো বাগিচা কৰ্তৃপক্ষ যি কাম কৰিলে হেতু অত্যন্ত নিন্দনীয় সামাজিক দৃষ্টিকোণৰ পৰা আইনৰ দৃষ্টিকোণৰ পৰা জয় জয়তে যি গোচৰ ৰুজু হৈছে দুটা আইপিসি ধাৰাতে গোচৰটো ৰুজু হৈছে 187 অফ দা ইণ্ডিয়ান পেনেল কোড আৰু 188 অফ দা ইণ্ডিয়ান পেনেল কোড এই দুটা ধাৰা কি দৰে সন্নিবিষ্ট হ'ব পাৰিলে এপিডেমিক ডিজিজ এক্ট 1987 ক্ষমা কৰিব 1897 এপিডেমিক ডিজিজ এক্ট তাত লিপিবদ্ধ আকাৰত আছে সেকশন 3 যে এই আইনৰ যদি কোনোবাই উলংঘন কৰে তেতিয়া হলে সেকশন 3 তাত লিপিবদ্ধ আকাৰত আছে যে 188 ধাৰাত আইপিসিৰ গোচৰ ৰুজু হ'ব পাৰে Assam COVID regulation, Assam COVID-19 regulation 2020, tar 15 number paragraph to lipiboddho akarat ase je sorkari nirdekhona ulonghon hole nischitobhabe 188 IPC odinot gosor ruju hobo pare. Heibhabe gosor tu ruju hoyse 188 IPC aru 187 IPC odinot 188 IPC etu lipiboddho akarat ase je sorkari nirdekhona ulonghon korile willfully ulonghon korile nischitobhabe যিজন ব্যক্তিয়ে বা প্রতিষ্ঠানে তা উলংঘন কৰে সমাহলৈকে কাৰাদণ্ডিত হ'ব পাৰে লগতে ডিজাস্টাৰ ম্যানেজমেন্ট এক্টৰ 51 স্মল বিৰ অধীনত গোচৰ ৰুজু হৈছে আৰু এইভাবেই হৈছে দ্যাট ইজ অলসো ৰিলেটস টু ৰিফিউজেল টু ক্যাৰি আউট গভৰ্নমেন্ট ডাইৰেকশনস নিশ্চিতভাৱে যেতিয়া ব্যক্তিজন চিকিৎসালয়ৰ পৰা ওলাই আহিছিল কোভিড নেগেটিভ হৈ তেওঁ লগত যি ব্যৱহাৰ কৰিলে বাগিচা কৰ্তৃপক্ষই তাৰ জৰিয়তে আইনগতভাৱে তেওঁবিলাক দণ্ডনীয় আৰু এই গোচৰটোত নিশ্চিতভাৱে ফুনকালে যিখিনি কৰণীয় কৰ্তৃপক্ষ কৰিব লাগে আৰু আদালতক কগনাইজেন্স গ্ৰহণ কৰিবৰ বাবে সুযোগ দিব লাগে আৰু কম সময় সীমাৰ ভিতৰত এই গোচৰটো সফল পৰিসমাপ্তি ঘটাব লাগে যাতে দুখীয়ে বিধিসন্মতভাৱে দণ্ডৰ সন্মুখীন হয় আৰু এটো এটা সমাজলৈ আপুনি কৈছে সময় পৰ্যন্ত হয়তো কাৰাবাস হ'ব পাৰে এতিয়া আমি গুটেখিনি কথা আপুনি আইনী দিখটো আপুনি গুটেখিনি বিপৰি কৈছে ডাঙৰিয়া এতিয়া প্ৰশ্নটো হৈছে এওঁলোকে যি ধৰণে সাহস কৰিলে এগৰাকী কোভিড নেগেটিভ হল গৈ তেওঁ ৰোগী কৰা কি কোভিড পজিটিভৰ পৰা কোভিড নেগেটিভ হল কিন্তু তেওঁক অতি অমানৱীয় ভাৱে আসলতে তেওঁক বাগিচা কৰ্তৃপক্ষৰ ভিতৰতে বাগিচাখনৰ হুমাবলৈ নিদিলে প্ৰশাসনৰ যথেষ্ট তৎপৰতাৰে প্ৰশাসনে বিষয়টো গুৰুত্ব সহকাৰে লৈ প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে কিন্তু মূল কথাটো হৈছে যে এতিয়াও কৰবাত সজাগতাৰ অভাৱ বুলি আপুনি ভাবে এনে একাংশৰ ময় মতালিতে একাংশই কৰবাত দম্ভালি মাৰি এই ধৰণৰ কাম কাজ কৰি আছে এইটো মই ভাবো যে দুইটাৰ সংযোজন ময় মতালি প্ৰথমতে আহিব তাৰ পিছতে সজাগতাৰ অভাৱ ইয়াৰ জৰিয়তে কি হৈছে অসমৰ সমূহ বাগানসমূহক যিবিলাক কৰ্মচাৰী তেওঁলোকে নিশ্চিতভাৱে মালিকজনক মেনেজাৰজনক ডেমিগড বুলি ভাবে আৰু তেওঁলোকে যি কাম কৰিছে সমাজলৈ এটা বেয়া মেছেজ গৈছে যে কোভিড চিকিৎসালয়ৰ পৰা ওলাই অহাৰ পিছতো কোভিড নেগেটিভ হোৱাৰ পিছতো যিজন ব্যক্তি সচৰাচৰ আন ব্যক্তিৰ দৰে আন কোভিড নেগেটিভ ব্যক্তিৰ দৰে যাৰ গাত কোভিডৰ বীজাণু কেতিয়াও সংক্ৰমিত হোৱা নাছিলে এই বিলাকৰ জৰিয়তে যিটো মেছেজ সমাজলৈ যায় চাহ বাগান বিলাকৰ আন কৰ্মচাৰীসকলৰ আন বাগান বিলাকলৈ এটা বেয়া মেছেজ গৈছে তেওঁলোকে ভাবিব যে কোভিড সংক্ৰমিত হলে যেতিয়া চিকিৎসালয়ৰ পৰা কোভিড নেগেটিভ হৈ ওলাই আহিব তেওঁৰ লগতো একেই ব্যৱহাৰ কৰিব লাগে যি কোভিড নেগেটিভ কোভিড পজিটিভ ৰোগী যিবিলাক সামাজিক দূৰত্ব হাত ধোৱা ইত্যাদি ইত্যাদি তেনে ধৰণৰ তেওঁক চুব নালাগে ইত্যাদি ইত্যাদি এই যি কাম বাগিচা কৰ্তৃপক্ষই কৰিলে সামাজিকভাৱে নিন্দনীয় সমাজলৈ তেওঁলোকে যিটো মেছেজ দিছে আইনগতভাৱে তেওঁলোকে নিশ্চয় দৃষ্টিৰ মানে দুখী সাব্যস্ত হ'ব লাগিব কিন্তু তাতোকৈ ডাঙৰ কথা তেওঁলোকে সমাজলৈ যি বিষ বাষ্প বিয়পাইছে তাৰ বাবে সামাজিক ভাৱ গোটেই সমাজখনকে তেওঁলোকে ক্ষতিগ্ৰস্ত কৰিছে আৰু এইটো অত্যন্ত নিন্দনীয় কথা সামাজিক দৃষ্টিকোণৰ পৰা এটা কথা ঠিক ধন্যবাদ জ্ঞাপন কৰিছে বিজন মহাজন ডাঙৰীয়া আপুনি গুটেখিনি আইনী দিশৰ লগতে এগৰাকী নাগৰিক হিচাপে এই ধৰণৰ ঘটনা কিমান নিন্দনীয় আপুনি জনাইছে বা আপুনি কৈছে যে আসলতে প্ৰশাসনে এফালে যথেষ্ট তৎপৰতাৰে ব্যৱস্থা তেওঁলোকে লৈছে কিন্তু एक समाजत आसलते एने कोइ करिबलै ए काम करिबलै केनेक हुजुक पाइसे एसामे स्वाभाविकते करबात नह करबात हजागतार अभाव जी समयत विभिन्न ठाय प्लाज्मा थेरापी आरंभ करा होइसे प्लाज्मा थेरापी अर्थात जी हकल कोविड आक्रांत ताबिसत आक्रांत होइते लोक सुस्थ होइ उठिसे तेलुकर प्लाज्मारे आन आन कोविड रोगी तेलुकर चिकित्सा কৰাৰ ব্যৱস্থা কৰা হৈছে সেই ধৰণৰ ব্যৱস্থা অসমতো আৰম্ভ হৈছে সেই সময়তে এগৰাকী কোভিড ৰোগীক এই আচৰণ কেতিয়াও খুব নিশ্চয় নাপায় আৰু আৰক্ষীয়ে কি ব্যৱস্থা লয় আমি হয়তো দুই এদিনতে গম পাম কিন্তু জিলা প্ৰশাসনে নিজে গৈ বাগিচা কৰ্তৃপক্ষৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিবলৈ বাধ্য হৈছে সময় হৈছে এইখিনিত এটা সমু বাণিজ্যিক বিৰতিৰ পিছতে আপোনালোকক জনাম বিকাশ টুবে এনকাউণ্টাৰৰ বিষয়ে पुनः स्वागतम जानाइसु 3 जुलाईत 8 आरक्षीक हत्या करा कानपुरर गैंगस्टार विकास दुबेर मृत्यु घटिसे इतिमध्ये बृहस्पतिबारे उज्जयिनीत গ্রেপ্তার हुआ विकास दुबे कानपुरলৈ नी থকা অৱস্থাতে আৰক্ষীৰ এনকাউণ্টাৰত মৃত্যু হয় বিকাশ দুবেৰ বিকাশক কানপুৰলৈ নি থকা বাহনখন দুৰ্ঘটনাগ্ৰস্ত হোৱাত আৰক্ষীৰ পিস্তল কাঢ়ি পলাবলৈ চেষ্টা কৰিছিল গ্যাংস্টার দুবে Donor Khalas Encounter of Sapa Kanpuria Don Vikas Dubey Thorapur Sobis Kontar Dodi Gangster Dubeyr Kola Theor The End Brihospotibare Puai Utsohinir Mahakal Mondirot Dirghayu Kamonare Puja Diboloi Goisil Kanpuria Gangster Vikas Dubey Yodir Boita Mohapatoki Vikas Dubeyr Pujalwar Purbe, Mohakale, Kal Hoi Jovonika Pelale, Onthokar Hamrajor Kolonkiyo Nayok, Dubeyr Kola Theor Hukurbare Puai, Uttor Pradesh STF, Tinikhon Garire Convoy Jogedi, Vikas Dubey Kanpurloi Niasil, Kanpuror Dehadot, Hothap STF Ekhon Gari, Durghotonat Porito Hoy, Jikhonot Asil, Vikas Dubey এই সময়তে আৰক্ষীৰ পিস্তল কাঢ়ি পলায়নৰ চেষ্টা কৰিছিল হেনো বিকাশ দুবে তাৰ পিছতে আৰম্ভ হয় আৰক্ষীৰ সংঘৰ্ষ 10 মিনিট জুৰা সংঘৰ্ষৰ অন্তত আৰক্ষীৰ গুলিত নিহত হয় বিকাশ দুবে লগতে চাৰি আৰক্ষী আহত হয় এই সংঘৰ্ষত দুবেৰ মৃত্যুৰ পিছত আৰক্ষীয়ে সদৰি কৰে এই তথ্য अपराधी विकास दुबे मारा गया है पुलिस के 4 लोग एक्सीडेंट में घायल हुए हैं जिनका सीएससी कल्याणपुर में इलाज चल रहा है देखिए सभी लोग जानते हैं कि यहाँ पर अभी गाड़ी पलट गई और इसका फायदा उठा करके हमारे जो विवेचक थे पचौरी जी उनकी पिस्टल छीन करके जो है भागने की कोशिश किया जिसमें एक मुठभेड़ हुई जिसमें दुर्दांत अपराधी जो है विकास दुबे घायल हुआ जिसको अस्पताल में जो है उसको डिक्लेयर किया गया ये उज्जैन से इसी गाड़ी में बैठा था और जिस गाड़ी में इसका एक्सीडेंट हुआ है कोई गाड़ी बीच में बदली नहीं गई है सारी चीजें आपके सामने एकदम स्पष्ट हैं बहुत ही साहसिक करेजियस जिसे मैं कहूँगा एक नजीर पेश करने वाली मिसाल यूपी पुलिस ने पेश की है एसटीएफ की टीम और कानपुर पुलिस ने बहुत ही एक ऐसा यहाँ पर साहसिक मुठभेड़ का परिचय दिया है जिसमें इतना बड़ा दुर्दांत अपराधी मारा गया है आरक्षीर दाबी आत्मरक्षार स्वार्थते विकास तुलियाबले बाध्य होइछिल आरक्षी विकास दुबे आ रहा था उसमें एसटीएफ की गाड़ी पलट गई और पलटने के बाद से उसने पुलिस की वेपन छीनने की कोशिश की भागा उस दौरान पुलिस ने भी रिटेलिएटरी फायर किया है और उसमें घायल हुआ जो बाद में हॉस्पिटल में ले जाया गया और वहाँ उसको डेड घोषित किया गया आरक्षीर मते बेया बतৰৰ বাবে গাড়ীখন দুৰ্ঘটনাত পতিত হৈছিল গাড়ীখনত দুজন কাপাটৰ মাজত বিকাশ পৰিছিল সংঘৰ্ষৰ পিছতে আৰক্ষীৰ গুলিত গুৰুতৰভাৱে আহত বিকাশ দুবেৰ হাস্পতাললৈ লৈ যোৱা হৈছিল হাস্পতালত মৃত্যু হয় গেংষ্টাৰজনৰ মৃত্যুৰ পিছত বিকাশ দুবেৰ মৃতদেহ হেল্থ হাস্পতালত ৰখা হয় লক্ষণীয়ভাৱে বিকাশৰ মৃতদেহ সমজি লবলৈ অস্বীকাৰ কৰে পৰিয়ালেও আজকৈ আৰক্ষীৰ ব্ৰাণ্ডোৱা বিকাশৰ বিৰুদ্ধে তৰা হৈছিল হত্যা অপহৰণ হন্দাবি সাম্প্ৰদায়িক হিংসাকে ধৰি 60টা গোচৰ শুকুৰবাৰে কানপুৰ আদালতত বিকাশক হাজিৰ কৰোৱাৰ কথা আছিল ইয়াৰ পূৰ্বে এনকাউণ্টাৰত নিহত হৈছিল গ্যাংস্টাৰ বিকাশ দুবেৰ ঘনিষ্ঠ দুই সহযোগী उत्तर प्रदेशर एटावात एनकाउंटार निहत হৈছিল বিকাশৰ ঘনিষ্ঠ পবন দুবে উৰফে প্ৰবীণ। কানপুৰত নিহত হৈছিল সহযোগী প্ৰভাত মিশ্ৰৰ। একি বৈঠকতে ঘটিল গ্যাংস্টাৰ বিকাশৰ। ব্যুৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। সংঘৰ্ষ নহয় হত্যা কৰা হৈছে নেকি বিকাশ দুবে? উত্তৰ প্ৰদেশ আৰক্ষীৰ বিৰুদ্ধে চাঞ্চল্যকৰ অভিযোগেৰে হুঁচাৰ হৈ পৰে বিৰোধী। বৰবৰ নেতা আমোলা বিষয়াৰ মুখা খোল খোৱাৰ ভয়তে সংঘৰ্ষৰ নাটক ৰচনা কৰাৰ অভিযোগ বিৰোধীৰ। সংঘৰ্ষ নহয় হত্যা কৰা হৈছে বিকাশ দুবে। বিকাশ দুবেৰ এনকাউণ্টাৰৰ বাতৰিয়ে দেশ জোকাৰি দিয়াৰ পিছতে উঠিছে চাঞ্চল্যকৰ অভিযোগ। এই এনকাউণ্টাৰ অতি সুপৰিকল্পিত। সংঘর্ষ নহয় উত্তর প্রদেশ আরক্ষীর বিরুদ্ধে অভিযোগের হুঁচার বিরোধী। कांग्रेस पार्टी की ये मांग है कि सुप्रीम कोर्ट के सिटिंग जज एक मौजूदा जज द्वारा एक न्यायिक जांच हो जो पूरे कानपुर कांड का पूरी तरह से उसमें जांच करके जो असलियत है वो जनता के सामने रखे। प्रथम ही मन करक এই ভিডিও লৈ পুৱা 6 বজাতেই এছটিএফে বিকাশ দুবেক কানপুৰ অভিমুখে লৈ যোৱাৰ দৃশ্য। পিছে পিছে সংবাদ মাধ্যমৰ দল। কিন্তু হঠাৎ আৰক্ষীৰ পিছ লোৱা সংবাদ মাধ্যমক দিয়া হল বাধা। কিয় বাধা দিয়া হল উঠিছে বহু প্ৰশ্ন। পলাবলৈ চেষ্টা কৰা বিকাশ দুবেক আত্মৰক্ষাৰ বাবে আৰক্ষীয়ে গুলীওৱা বুলি দিয়া যুক্তি তীব্ৰ বিৰোধ কৰিছে বিৰোধীয়ে। বিৰোধীৰ মতে বিকাশক জীয়াই ৰাখিলে বহু বিয়াগুম নেতাৰ মুখা খোল খাব, নাম হাঙুৰ খাব বিয়াগুম আমোলা মন্ত্ৰী আৰক্ষী বিষয়াৰ। সেইবাবেই এনকাউণ্টাৰৰ নাটক ৰচনা কৰিলে উত্তৰ প্ৰদেশ আৰক্ষীয়ে। উত্তৰ প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন সাধাৰণ সম্পাদক কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে টুইট কৰিলে অপৰাধী শেষ হৈ গ'ল, কিন্তু অপৰাধ আৰু তাৰ সংগীকাৰীসকলৰ কি হ'ব? সমাজবাদী পাৰ্টীৰ নেতা অখিলেশ যাদৱে কঠোৰ ভাষাৰে টুইট কৰিলে আসলতে গাড়ী লুটি খোৱা নাছিল, গোপন তথ্যবোৰ পোহৰলৈ আহিলে চৰকাৰ লুটি খোৱাৰ পৰা বাচিবলৈহে গাড়ী লুটি খুৱাই দিয়া হৈছে। কংগ্ৰেছ নেতা কাৰ্তি পিছনামৰমে লিখিলে ঠিকেই অনুমান কৰিছিলো, এতিয়া সকলোবোৰ মচি দিয়া হৈছে, সমস্ত অজানা সত্যবোৰ মাটি দি পুতি দিয়া হৈছে। শিৱসেনাৰ ডেপুটি চেয়াৰমেন প্ৰিয়ংকা চতুৰ্বেদীয়ে লিখিলে এতিয়া বাহু নাথাকিব পাহিও নাবাজিব। ইফালে বিৰোধীয়ে তোলা এই অভিযোগৰ সময়তেই এটা বিশেষ ভিডিঅ'য়ে তোলপাৰ লগাইছে। বিকাশ দুবে যে কানপুৰ আদালত নাপায়গৈ সেই কথা যেন আৰক্ষীয়ে আগতেই জানিছিল। ভাইৰেল হোৱা এটা ভিডিঅ'ত দুই আৰক্ষীৰ কথোপকথনৰ মাজত এজনে সুধিছিল বিকাশ দুবে কি কানপুৰ পাবগৈ? আনজনে হাঁহি ক'লে বিকাশ কানপুৰ নাপায়গৈ। কেনেকৈ আৰক্ষীৰ লোকে আগতে জানিছিল বিকাশে কানপুৰ নাপায়গৈ বুলি? অৱশ্যে ভিডিঅ'টোৰ সত্যতা এতিয়াও প্ৰতিপন্ন হোৱা নাই। ইফালে কুখ্যাত বিকাশৰ অন্ধকাৰ সাম্ৰাজ্যৰ সৈতে বহু বৰ বৰ লোকৰ নাম হাঙুৰ খাই থকাৰ পৰিপ্ৰেক্ষিততেই বিকাশক এনকাউণ্টাৰ কৰি হত্যা কৰা হ'ব বুলি অনুমান কৰি গ্ৰেপ্তাৰ কৰাৰ পিছতেই আদালতত এক গোচৰ দাখিল হোৱাৰো তথ্য পোহৰলৈ আহিছে। ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। বিকাশ দুবে এতিয়া বিকাশ দুবে আৰম্ভণিৰ পৰা কথাখিনি ক'বলৈ লৈছোঁ। দেশৰ অন্য প্ৰান্তৰটো দূৰৰে কথা 3 জুলাই পূৰ্বে আচলতে কানপুৰৰ আণ্ডাৰৱৰ্ল্ডৰ ডন বিকাশ দুবেৰ পৰিচিত অৰ্থাৎ নামেই নাছিল উত্তৰ প্ৰদেশৰ বাকী লোকসকলৰ বাবেও, কিন্তু হঠাতে কানপুৰ আৰক্ষীৰ বাবে মষ্ট ৱান্টেড হৈ পৰিছিল বিকাশ দুবে। দেশৰ সৰ্বাধিক চৰ্চিত ব্যক্তিও হৈ পৰিছিল বিকাশ দুবে। এটা সময়ত বিকাশ দুবে কেতিয়াবা গৈ বিকাশ পণ্ডিত হৈ পৰিছিল, ৰাজনীতিৰ সৈতে জড়িত হৈ পৰিছিল এটা কুখ্যাত গ্যাংষ্টাৰ আৰু অৱশেষত এনকাউণ্টাৰত মৃত্যু হ'ল বিকাশ দুবেৰ। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ প্ৰাইম টাইম শ্ব'ৰ পৰা। ধন্যবাদ। মই বিকাশ দুবে বংগলা। বিকাশ দুবে। মই বিকাশ দুবে বংগলা। হঠাতে দেশজুৰি চৰ্চিত হৈ পৰা এটা গ্যাংষ্টাৰ। 3 জুলাই উত্তৰ প্ৰদেশৰ কানপুৰত 8 আৰক্ষীক হত্যা কৰি দেশজুৰি চৰ্চিত হৈ পৰে বিকাশ দুবে। বিকাশ দুবে পিছে নিজকে চিনাকি দি ভাল পাইছিল বিকাশ পণ্ডিত বুলি। 1999 চনত মুক্তি পোৱা হিন্দী ছবি অৰ্জুন পণ্ডিতৰ অনুকৰণেৰে নিজে নাম দি লৈছিল বিকাশ পণ্ডিত। তেতিয়ালৈ কানপুৰত গ্যাংস্টাৰ হিচাপে বিখ্যাত হৈ পৰিছিল বিকাশ দুবে। ছবিঘা মাটি সংক্ৰান্তীয় এক ঘটনাৰে অপৰাধ জগতত ভৰি দিছিল বিকাশ দুবে। নিজে গেং খুলি লোৱা বিকাশৰ নামত ১৯৯০ চনত ৰুজু হৈছিল প্ৰথমটো হত্যাৰ গোচৰ। হত্যা আৰু ভূমি দখল সম্পৰ্কীয় গোচৰেৰে ক্ৰমে দীঘলীয়া হৈ গৈ থাকে বিকাশ দুবেৰ অপৰাধৰ তালিকাখন।